নমস্কার, আপুনি চাইছে স্বাস্থ্যবিধান। স্বাস্থ্যবিধানত প্রিয় দর্শক, আজি আমি আলোচনা করব বিচাৰিছো দাঁতৰ যতন আপুনি কেনেদৰে লব আৰু বিশেষকৈ দাঁতৰ সংৰূপণৰ ওপৰত আমি কথা পাতিম। হয়, আপুনি যদি দাঁতৰ কিবা সমস্যাত ভুগি আছে, বিশেষকৈ আপোনাৰ দাঁত লগাবলগীয়া বা দাঁত সংৰূপণৰ অৱস্থা এটাৰ সৃষ্টি হৈছে, তেতিয়াহ'লে আপুনি কি কৰিব, কাৰ ওচৰলৈ, এই সমগ্র প্রক্রিয়াটো কিমান দিনীয়া হ'ব, এই সমগ্র প্রক্রিয়াটোত ব্যয় কিমান হ'ব, ইত্যাদি বিভিন্ন বিষয় আজি আমি আলোচনা কৰিম স্বাস্থ্যবিধানত। আৰু যাৰ বাবে আজি আমি পুনৰবাৰ আমাৰ ষ্টুডিঅলৈ আমন্ত্ৰণ জনাই আনিছোঁ দন্তৰোগ বিশেষজ্ঞ ডক্টৰ স্বাগত প্ৰণাম শৰ্মাক। আমাৰ সৈতে আছে ষ্টুডিঅত ডক্টৰ স্বাগত প্ৰণাম শৰ্মা, স্বাগতম। ডক্টৰ শৰ্মা, আমি বিভিন্ন ইয়াৰ পূৰ্বৰ খণ্ডসমূহত বিভিন্ন বিষয়ত আলোচনা কৰিছোঁ। আজি আমি পুনৰ দাঁত সংৰূপণৰ কথা পাতিম, লগতে বিভিন্ন সমস্যাৰ কথা পাতিম যিহেতু আপুনি এগৰাকী মাৰি বিশেষজ্ঞ। প্ৰথমে জানিব বিচাৰিম যে দাঁতৰ অসুখ বুলি ক'লে এগৰাকী ৰোগীয়ে আচলতে কোন চিকিৎসকৰ ওচৰলৈ যোৱা উচিত? সকলো এক্সপাৰ্টেই সকলো কাম কৰিব পাৰেনে, নে মাৰিৰ কাৰণে কোনো স্পেচিয়েল এক্সপাৰ্টৰ প্ৰয়োজন হয়, দাঁত সংৰূপণৰ কাৰণে স্পেচিয়েল এক্সপাৰ্টৰ প্ৰয়োজন হয়? যেনেকৈ আমাৰ মেডিচিন বিভাগত MBBS আছে, MD আছে আৰু ছুপাৰ স্পেচিয়েলিটি আছে, তেনেকৈ আমাৰ দন্ত বিভাগতো আমাৰ তেনেকৈ স্পেচিয়েলিটি আছে। যেতিয়া আপোনাৰ BDS বুলি কয়, তেওঁ এজন জেনেৰেল কনচালটেণ্ট হয়, জেনেৰেল স্পেচিয়েলিষ্ট হয়, জেনেৰেল ডেণ্টিষ্ট এজন হয়। তেওঁ বিভিন্ন ধৰণৰ প্ৰেক্টিচ কৰিব পাৰে, কিন্তু জেনেৰেলি এজন তেওঁ জেনেৰেল ডেণ্টিষ্ট হয়। এতিয়া যেনেকৈ MDS বুলি কোৱা হয়, MDS তেতিয়া আমাৰ স্পেচিয়েলিটিটো MDS বুলি কোৱা হয়। আৰু তাৰ আমাৰ বেলেগ বেলেগ বিশেষজ্ঞ আছে, যেনেকৈ মই হ'লোঁ আলু আৰু মাৰিৰ বিশেষজ্ঞ আৰু লগত ইমপ্লাণ্টৰ। তেনেকৈ আছে আমাৰ RCT বুলি যে ৰুট কেনেলৰ এণ্ডোডণ্টিক্স বুলি কয়, যোনটো দাঁতৰ আমাৰ ব্ৰেচেছ লগায় সেই তেওঁলোকক অৰ্থডণ্টিক্স বুলি কয়। দাঁত লগোৱাৰ এটা বেলেগ ডিপাৰ্টমেণ্ট আছে, সেইটোক প্ৰস্থডণ্টিক্স বুলি কয়। দাঁত সৰোৱা আৰু ফেচিয়েল চাৰ্জাৰী কৰাৰ এটা মেইন যোনটো আমাক প্লাষ্টিক চাৰ্জাৰী বুলি কয়, সেইটো এটা আমাৰ বিভাগৰ এটা মেইন আৰু উঠি অহা এটা ডিপাৰ্টমেণ্ট হয়, সেইটোক আমি ওৰেল এণ্ড মেক্সিলো ফেচিয়েল চাৰ্জাৰী বুলি কয়। তেনেকৈ আমাৰ বিশেষ বিশেষ বিশেষজ্ঞ আছে। এতিয়া কোনোবা যদি আপোনাৰ দাঁতৰ ৰোগত ভুগি আছে, তেওঁ প্ৰথমতে এজন ওচৰত ইমানবোৰ ক্লিনিক আছে, ফাৰ্ষ্ট এজন ডেণ্টিষ্ট এজনৰ লগত কনচাল্ট কৰা ভাল। আৰু এজন ডেণ্টিষ্টে এজন চাই পেলাই তেওঁ নিজে ডিচাইড কৰিব পাৰিব, তেওঁ আমাৰ যোনজন যোনটো কোৱালিফিকেশ্যন আছে তাৰ মতে ডেণ্টিষ্ট এজনে ভাগ কৰি লয়। যদি কোনোবা এজন তেওঁক স্পেচিয়েলিষ্টক দৰকাৰ, তেওঁ নিশ্চয় আমাক মাতিব। আৰু যদি ভাবিছে যে নাই, এই ৰোগটোৰ সমাধান আমি কৰিব পাৰোঁ, তেতিয়া সেই তেওঁলোকেই কৰিব। এতিয়া সেই বস্তুটো আমাৰ ষ্ট্ৰিমলাইন কৰা আছে, আৰু সেই তেনেকৈ বহুত আজিকালি বিশেষজ্ঞবিলাকে তেনেকৈ ট্ৰিটমেণ্টটো কৰে। এগৰাকী দৰ্শক আছে ফোন লাইনত, নমস্কাৰ, ক'ৰ পৰা আপুনি ফোন কৰিছে, আপোনাৰ সমস্যাৰ বিষয়ে ক'ব। হয়, মই লক্ষীমপুৰৰ পৰা কৈছোঁ। হয় হয়, মোৰ এই বাওঁ চাইডৰ ওপৰ পাৰিৰ দাঁতকেইটা আজি তিনিদিনমানৰ পৰা মানে কিবা খালে, কিবা টেঙা বস্তু খালে যি অনুভৱ হয়, তেনেকুৱা শিৰশিৰণি এটা অনুভৱ হয়। হয়, দাঁতৰ শিৰশিৰণিৰ পৰা ভুগিছে মানে যোনটো কয় আমি চেনচিটিভিটি বুলি কয়। এতিয়া চেনচিটিভিটি দুই প্ৰকাৰৰ হয়। এটা হয় যদি দাঁতৰ আপোনাৰ শিৰৰ যোনটো পাল্প বুলি যে কয়, যোনটো দাঁতৰ শিৰৰ পৰা আৰম্ভ হ'ব পাৰে আৰু নহ'বা পেৰিডণ্টেলি হ'ব পাৰে, যদি আপোনাৰ দাঁতৰ আলুটো তললৈ নামি গৈছে। এতিয়া আপুনি প্ৰকৃততে গৈ পেলাই এজন ওচৰ চিকিৎসকক দেখুৱাব লাগিব আৰু চাওক, আপুনি নিজে গৱেষণা কৰক যে আপুনি ব্ৰাছটো কেনেকৈ কৰিছে, ব্ৰাছটো বেছি জোৰছে কৰিছে নেকি। সেইটো চাইডে যদি বেছি জোৰ পৰিছে, তেতিয়া আমাৰ কি হয়, কেতিয়াবা দাঁতৰ আলুটো খহি যায়। খহি যোৱাৰ লগে লগে আমাৰ শিৰশিৰণিটো আৰম্ভ হয়। আৰু তাৰ ঘৰুৱা সমাধান যদি ক'ব লাগে, একো নাই তেনেকুৱা, কিন্তু আপুনি ঘৰত এটা কাম কৰিব পাৰে, যোনটো টুথপেষ্ট ইউজ কৰে সেইটো টুথপেষ্ট এৰি পেলাই মেডিকেটেড টুথপেষ্ট এটা ইউজ কৰিব পাৰে। আজিকালি বজাৰত চেনচিটিভ টুথপেষ্ট আছে, সেইটো লৈ পেলাই অলপ দেৰি, ধৰি লওক এক মিনিট নবা দুই মিনিট নবা ধৰি লওক পাঁচ মিনিটলৈকে এইটো লগাই থ'ব সেইটো চাইডে, আৰু তাৰপিছতহে আপুনি নিজৰ ব্ৰাছটো কৰিব। তেতিয়া আমাৰ কি হয়, চেনচিটিভিটিটো অলপ কম হয়, কিন্তু সেইটো ঘৰুৱা সমাধান বুলি আল্টিমেট ট্ৰিটমেণ্ট নহয়। এইটো আপুনি ওচৰৰ বিশেষজ্ঞত গৈ পেলাই এবাৰ দেখুৱাটো বেছি ভাল, কাৰণ যদি সেইটো ৰাখি থয়, পালি থয়, তেতিয়া সেইটো বেছি তাতকৈ আৰু ডাঙৰ বেমাৰ হোৱাৰ চান্সেছ থাকে। ঠিক আছে, আমি আমাৰ প্ৰসংগৰ মাজলৈ আহিছোঁ, দাঁতৰ সংৰূপণ। হয়, এটা কেনেকুৱা ধৰণৰ, আচলতে প্ৰক্ৰিয়াটো কেনেকুৱা ধৰণৰ, কিমান দিনৰ প্ৰয়োজন হয় এই প্ৰক্ৰিয়াটো, আৰু এই ক্ষেত্ৰত ছাকচেছ ৰেটটো কেনেকুৱা হয় দাঁত সংৰূপণ কৰা ৰোগীৰ ক্ষেত্ৰত? হয়, এতিয়া দাঁত
যেতিয়া আপনি দাঁতটো লগাই এটা কেনেকুৱাকৈ লগাব এটা বেলেগ তিনিটা টাইপৰ আমাৰ আছে এটা হ'ল আমাৰ যোনটো ৰিমুভেবল আপুনি দেখিছে বহুত যুগৰ পৰা আহি আছে খোলা মেলা দাঁতটো যোনটো লগোৱা সেইটো লগালে আপোনাৰ ধৰি লওক পাঁচ দিন চাৰি পাঁচ দিনত লগোৱা যায় প্ৰথমতে আমাৰ এটা ইমপ্ৰেশ্যন এটা লোৱা যায় তাৰপৰা আমি এটা ট্ৰায়েল লোৱা যায় তাৰপৰা লগোৱা যায় তাৰপিছত আহিলে যদি আমি দেখোঁ যে এটা ক্ৰাউন এণ্ড ব্ৰিজ ডেণ্টিষ্ট্ৰি বুলি কয় যোনটো তাৰমানে আমাৰ দুটা কেপ লগোৱা বুলি যে কয় কেপ লগাই পেলাই দুটা দাঁতৰ ছাপৰ্টিং দাঁত দুটাত কেপ লগাই যোনটো দাঁত নাই সেইটো বদলোৱা যায় সেইটো আপুনি ধৰি লওক দুই তিনিদিনৰ ভিতৰত লগোৱা যায় কিন্তু যোনটো অত্যন্ত আধুনিক বস্তু যোনটো আহিছে আৰু এতিয়া চলি আছে আধুনিক মানে আমাৰ দেশত নহবা আমাৰ এই অঞ্চলত অহাটো অলপ দেৰি হৈছে কিন্তু প্ৰায়ভাগ দেশ আৰু প্ৰায়ভাগ পৃথিৱীত ধৰি লওক আজিৰ পৰা চল্লিছ পঞ্চাছ বছৰৰ পৰা এইটো আৰম্ভ হৈছে ইমপ্লাণ্ট ডেণ্টেল ইমপ্লাণ্ট ডেণ্টেল ইমপ্লাণ্টটো কি হয় নাইণ্টি এই প্ৰসংগলৈ আহিম হয় হয় দৰ্শক আছে এগৰাকী নমস্কাৰ ক'ৰ পৰা ফোন কৰিছে আপুনি প্ৰশ্নটো কৰিব হেল্ল' কওক মোৰ দাঁতটো আৰু হয় আকৌ এবাৰ ক'বচোন আপোনাৰ দাঁতৰ গুৰি ফুলিছে বুলি কৈছে তাৰমানে আপোনাৰ পায়েৰিয়া যোনটো বেমাৰ সেইটো আৰম্ভ হৈছে এতিয়া পায়েৰিয়া হোৱা মানে দাঁতৰ আলুটো তাৰমানে আপোনাৰ ইনফেক্টেড হৈ গৈছে দাঁত আৰু আলুৰ মাজত যোনটো এটা গেপ হয় তাত খানা জমে তাত খানা ফচে তাত খানা ফচি পেলাই সেইটো ইনফেক্টেড হৈছে এতিয়া সেইটো প্ৰক্ৰিয়া কি হয় আপোনাৰ ট্ৰিটমেণ্ট ল'ব লাগিব প্ৰথমতে আপোনাৰ দাঁতৰ আলুখিনি চাফা কৰিব লাগিব প্ৰথমে দাঁতখিনি চাফা কৰিব লাগিব তাৰপৰা দাঁতৰ আলুখিনি চাফা কৰিব লাগিব আৰু তাৰপিছত যদি ঠিক নহয় ফ্লেপ চাৰ্জাৰী বুলি কয় সেইটোলৈ আগবাঢ়িব লাগিব কিন্তু সেইখিনি আপুনি এজন চিকিৎসকৰ ওচৰত দেখুৱাই পেলাই কোনটো পেৰামিটাৰত কোনটো লাইন অফ ট্ৰিটমেণ্ট আপোনাৰ ল'ব লাগে সেইটোত আগবাঢ়িব তেতিয়ালৈকে আপোনাৰ ঘৰুৱা সমাধান এটাই ল'ব পাৰে কুহুমীয়া গৰম পানী নিমখ দি পেলাই ঘনে দিনে তিনিবাৰকৈ সেইটো কোলা কৰাটো আপুনি আৰম্ভ কৰক যদি আপুনি তৎক্ষণাত কাৰোবাক দেখুৱাব নোৱাৰে আৰু বিষৰ কাৰণে এতিয়া পটককৈ মই ঔষধটো দিব নোৱাৰোঁ কিন্তু তাৰ কাৰণে কোনোবা চিকিৎসকৰ পৰামৰ্শ লোৱাটো বেছি ভাল উচিত আন এগৰাকী দৰ্শক আছে নমস্কাৰ আপুনি ক'ৰ পৰা ফোন কৰিছে জনাব প্ৰশ্নটো কৰিব মই ৰবিনাৰ পৰা কৈছো মানে মোৰ লগাটোৰ বয়স হৈছে ন বছৰ তাৰ এই মানে দামি দাঁতবোৰ চাব লাগে মানে তাৰপৰা যুক্তি কিন্তু একো নাই দামি দাঁতবিলাক খানা খাই পেলাইছিলে কিন্তু তাৰ সেইটো উঠাই দিব লাগিব নে কি কৰিব লাগিব এইটো জানি আহিছিলো হয় আপোনাৰ যদি ল'ৰাৰ বয়স অতি কম হৈ আছে এতিয়া যদি দাঁতটো বচাব নোৱাৰি তেতিয়া দাঁত উঠাবই লাগিব আৰু উঠাই পেলাই তাৰ জেগাত এটা অন্য এটা দাঁত লগোৱাটো একদম ইম্পৰ্টেণ্ট কাৰণ এটা কম বয়সত যদি দাঁত এটা নাথাকে তেতিয়া বাকী দাঁতবিলাকৰ এলাইনমেণ্টবিলাক বেয়া হৈ যাব আমাৰ দাঁতকেইটা চুবাবলৈ 18 বছৰলৈকে 28টা দাঁত লাগেই আৰু যোনটো তাৰ পিছত ভেষ্টিজিয়েল উইজডমটোতকৈ এটা ভেষ্টিজিয়েল হৈ গৈছে লাহে লাহে উইথ ইভলিউশ্যন এতিয়া 28টা দাঁত লাগে সেই যদি 28টাৰ এটা দামী দাঁত নাথাকে তাই সেই তাৰ গোটেই দাঁতৰ এলাইনমেণ্টটো নষ্ট হৈ যাব সেইটো কাৰণে দাঁতটো যদি সৰাব লাগে সৰাই পেলাই তাৰ ৰিপ্লেচমেণ্ট হোৱাটো উচিত আৰু আন কথা নেদেখাকৈ এইটো সৰাব লাগিবনে সৰাব নালাগে সেইটো ক'ব নোৱাৰিম সেইটো কাৰণে আপুনি মোক এটলিষ্ট যদি ব্যক্তিগতভাৱে দেখাব পাৰে তেতিয়া এইটো বেছি ভাল হ'ব আপোনাক লগ পাবলৈ হ'লে আপোনাৰ মোৰ লগ পাবলৈ হ'লে মই ৰাজগড়ত বহোঁ চাইনোডেণ্ট বুলি মোৰ ক্লিনিকখনৰ নাম মোৰ নম্বৰটো ল'ব 8881072588 সেই নম্বৰত আপুনি যদি কেতিয়াবা ফোন কৰে ফোন কৰি পেলাই পৰামৰ্শটো ল'ব পাৰে আৰু পাৰিলে ভিডিঅ' কল নহবা কিবা ফটো এখন দি পেলাই যদি পৰামৰ্শটো ল'ব পাৰে তাত পৰামৰ্শ এটা সঠিক পৰামৰ্শ লাভ কৰিব পাৰিব হয় আমি পুনৰ আহিছোঁ প্ৰসংগলৈ আপুনি কৈছে যে আধুনিক যিটো এতিয়া চলি আছে ট্ৰেণ্ডত চলি আছে ইমপ্লাণ্টৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ প্ৰক্ৰিয়া এতিয়া চাওক আগতে কি হয় যদি কাৰোবাৰ ফ্ৰণ্ট আগৰ দাঁতটো নাথাকে তেতিয়া কি হয় খোলা মেলা দাঁত লগাই নহবা ওচৰৰ দাঁত এটা ভাল দাঁত এটা খৈ গৈ পেলাই কেপ ছাপৰ্টত আপোনাৰ দাঁতটো লগায় আজিকালি সেইটো দৰকাৰ নাই আজিকালি যোনটো দাঁত নাই তাৰ জেগাত আমি ডেণ্টেল ইমপ্লাণ্ট লগাব পাৰোঁ আৰু ডেণ্টেল ইমপ্লাণ্টটো ইমান ভাল আৰু ইমান নেচাৰেল দাঁতৰ ৰিপ্লেচমেণ্ট যে আপোনাৰ দাঁত সলনি হৈছে নে দাঁত লগাইছে বুলি ধৰিব নোৱাৰে সেইটো কি হয় প্ৰথমতে এতিয়া যেতিয়া পেচেণ্ট এজন আহে আমাৰ তাত তেতিয়া আমি বহুতকেইটা ষ্টেপছ আছে সেইকেইটা ষ্টেপছ ফ'ল' কৰিব লাগে
আৰু হেতু জিমানবোৰ পেশেন্ট মই কৰিছো আৰু জিমানবোৰ পেশেন্টে কৰি গৈছে প্ৰায় সবে 100% স্যাটিসফাইড আৰু হয় হয় মানে কৃত্রিমতা তাত না থাকে মানে আর্টিফিশিয়াল যেন কোনো ধরনের আর্টিফিশিয়াল যেন একদম অনুভব নহয় কব নহয় কারণ এটা সব ডাক্তার আমার এটা রুট যেটা থাড়িটো সেই থাড়িটো আমি রিপ্লেস করে দিও আর সেই থাড়ির জায়গাটা আমার ইমপ্লান্ট এটা আহে আর সেই ইমপ্লান্টের উপরে আমার ডাক্তটো বহে তেতিয়া আমার ধর কিন্তু ন্যাচারাল রিপ্লেসমেন্ট হয় কিন্তু এটা কথা সেইটো কারণে আমার ডাক্তর আলুখিনি ভালকে রাখাটো বহুত ইম্পর্টেন্ট আর সেইটো মেইনটেইন করাটো বহুত ইম্পর্টেন্ট যেটা বহুত মানুষে কয় বহুত কি বলি কয় পেশেন্টে কয় এইটো লগাই গেল দাঁতটো যেটা লগালে পুরা চিরজীবন থাকিব নাকি চিরজীবন থাকাটো মূল উপর নয় পেশেন্টজনের উপর তেও কেনেকে মেইনটেইন করে এটা দাঁত এটা লগাই দিল সেই দাঁতটো লগোৱাৰ পিছত দাঁত তাৰপিছত কেনেকৈ মেইনটেইন কৰে আগতে যেনেকৈ মেইনটেইন নকৰাৰ কাৰণে দাঁতটো যেনেকৈ সৰিছিল সেইটো হ'বগৈ নেকি সেইটো পেচেণ্ট এজনে মেইনটেইন কৰিব লাগিব আৰু আমি শিকাই দিওঁ আৰু কনষ্টেণ্টলি আমি তেওঁৰ লগত জড়িত হৈ থাকোঁ কাৰণ এবাৰ যদি পেচেণ্ট এজন আহিলে মোৰ তাত সেইটো নহয় যে আজি কৰিলে ট্ৰিটমেণ্টটো কৰি পেলাই গুচি গ'ল দোকানীটো নহয় সেইটো কাৰণে তেওঁৰ লগত আমি চিৰজীৱন আমাৰ হেৰিটো থাকে ৰিলেশ্যনটো থাকে যি অসুবিধা হয় যি নহয় আমি ফ'ল' আপটো কৰিয়ে থাকোঁ সদায় যদি আপুনি মেইনটেইনৰ কথা কৈছে যদি ভালদৰে নীতি নিয়মখিনি মানি চলা যায় তেতিয়াহ'লে ইয়াৰ লংজিভিটিটো কেনেকুৱা লংজিভিটিটো লাইফ টাইম লংজিভিটিটো লাইফ টাইম যদি আপোনাৰ কণ্টিনিউয়াছলি মেইনটেইন কৰি থাকে তেতিয়া মেইনটেইন বুলি ক'লে কেনেকুৱা ধৰণৰ নীতি নিয়ম মেইনটেইন কৰিব বুলি কৰিলে আপুনি সদায় চাওক দিনে দুবাৰকৈ ব্ৰাছ কৰিব লাগে একদম চিম্পল কিন্তু মানুহে অৱহেলা কৰে এতিয়া ব্ৰাছ কৰোঁতে কি কৰে আমি গ'লোঁ ব্ৰাছটো উঠালোঁ ব্ৰাছটো পেষ্ট অলপ লগালোঁ অন্য মনস্ক হৈ পেলাই খালি ঘঁহিব লাগে ঘঁহিলোঁ তেনেকৈ নহয় আমাৰ দাঁতখিনি জোতা নহয় যে আমি পলিছ কৰিব লাগে হয় নে নাই জোতা দাঁতখিনি আমি এটা মুকুতাৰ দৰে লাহে লাহে ব্ৰাছ কৰিব লাগে চিন্তা কৰি পেলাই ব্ৰাছটো কোনখিনিত লাগিছে আলুত লাগিছে নে দাঁতত লাগিছে ব্ৰাছখিনি যোনখিনি ব্ৰিষ্টেল থাকে অনেক মানে বহুত কঠিন সেইখিনি যদি আলুত বেছিকৈ লাগে তেতিয়া আলুখিনি আমি আমি জানিম ভালদৰে জানিম কেনেকুৱা ধৰণৰ নীতি নিয়ম মানি চলিব লাগে যদি আপুনি দাঁত সংৰোপণ কৰে এগৰাকী দৰ্শক আছে নমস্কাৰ আপুনি ক'ৰ পৰা ফোন কৰিছে আপোনাৰ প্ৰশ্নটো কৰিব ছাৰ মই অমল কুমাৰ দাস কৈছোঁ ঢেকিয়াজুলিৰ পৰা হয় ঢেকিয়াজুলিৰ পৰা কৈছোঁ ছাৰ হয় হয় শুনি আছো কওক হয় ছাৰ তাৰমানে মোৰ এই দাঁতৰ ওপৰ পাৰি এটা দাঁত মানে পোকে খাইছে হয় এতিয়া মোৰ আলুটো মানে মাজে মাজে ফুলি উঠে আৰু বিষায় হয় এতিয়া চাওক তাৰ একো ঘৰুৱা সমাধান নাই কিন্তু আপোনাক মই খোলাকৈ কৈছোঁ দাঁতে আপুনি পোকে খোৱা বুলি কৈছে মানে কেভিটি হৈছে কেভিটি মানে যোনটো কেৰিজ প্ৰচেছ দাঁতটো পচি গৈছে পচি গৈ পেলাই দাঁতৰ যোনটো আপোনাৰ ভিতৰৰ শিৰডাল হৈছে আছে তাত শিৰডালত পাইছে আৰু শিৰডালত পোৱাৰ কাৰণে তাত ইনফেকশ্যন হয় এপচেছ হৈছে এপচেছ মানে পোচ জমা হৈছে আৰু সেই পোচটো বাহিৰৰ ফালে ওলাই নগৈ আপোনাৰ সেই দাঁতৰ যোনটো আলু আছে দাঁতৰ আলুৰ ফালৰ পৰা ওলাব চেষ্টা কৰিছে সেইকাৰণে দাঁতৰ আলুটো ফুলি যায় এইটো আপোনাৰ এতিয়া ঘৰৰ ঘৰুৱা সমাধান খালি আপুনি কুহুমীয়া গৰম পানী নিমখ দি কোলা কৰক সেই যোনটো ফুলাটো সেইটো কমি থাকিব আৰু জোৰছে সেই সেইটো চাইডে ব্ৰাছটো নকৰিব ওচৰৰ চিকিৎসককেইজনৰ ওচৰত যাওক এক্সৰে এখন কৰাওক এক্সৰেখন কৰাই পেলাই আপুনি তেওঁৰ লগত আলোচনা কৰক নহবা ডিছকাশ্যন এটা কৰক যে এইটো বস্তু কি হৈছে এইটো নৰ্মেলি আপোনাৰ ৰুট কেনেল আপোনাৰ লগা যেন মোৰ আপোনাৰ অনুভৱ হৈছে কিন্তু সঠিককৈ মই তাৰমানে নেচোৱাকৈ নহবা আপোনাৰ এক্সৰে ডায়েগনচিছটো নকৰাকৈ মই কৰিব নোৱাৰিম ক'ব নোৱাৰিম আমি আলোচনা অব্যাহত ৰাখিম ডাক্তৰ শৰ্মা আমি আপুনি নীতি নিয়মৰ কথা কৈছিল দুবাৰকৈ ব্ৰাছ কৰিব লাগে দাঁত সংৰোপণ কৰাৰ পিছত আৰু কেনেকুৱা ধৰণৰ আছে আমি সেইখিনি কথা পাতিম কিন্তু তাৰ পূৰ্বে ল'ব লাগিব এটা চমু বাণিজ্যিক বিৰতি মাইথন স্ট্রং মাইথন স্টিল নির্মাণর মানদণ্ড
স্বাস্থ্য বিধানত আজি আমি আলোচনা কৰি আছো দাঁতৰ সংৰূপণৰ বিভিন্ন দিশ আৰু আমাক জনায় আছে মাৰি ৰোগ বিশেষজ্ঞ ডক্টৰ স্বাগত প্ৰণাম শৰ্মাই ডক্টৰ শৰ্মা আমি বিৰতিলৈ যোৱাৰ পূৰ্বে আমি নীতি নিয়মৰ কথা পাতিছিলোঁ দুবাৰকৈ ব্ৰাছ কৰিব লাগিব আমি আৰু তাৰ লগতে কি কি গুৰুত্বপূৰ্ণ বিষয়ত আমি গুৰুত্ব দিব লাগিব যাৰ জৰিয়তে সংৰূপণ কৰা দাঁতখিনি সুৰক্ষিত হৈ ৰয় আমি প্ৰথম কথা মই যেনেকৈ আগতে ক'লোঁ ব্ৰাছটো কৰাটো আমি অতিকৈ ইম্পৰ্টেণ্ট দুই নম্বৰ কথাটো হ'ল খোৱা খাদ্য আমি কি খাই আছোঁ আমি সদায় এচিডিক ফুডটো এভইড কৰিব লাগে যিমান পাৰোঁ এচিডিক ফুড কল্ড ড্ৰিংকেই হওক আৰু নহ'লে যি তেলজাতীয় বস্তু যোনটো বেছি এচিডিক ইন নেচাৰ হয় সেইটো এভইড কৰিব লাগে তিনি নম্বৰ কথাটো হ'ল আমি চুগাৰী ইনটেকটো অলপ কণ্ট্ৰল কৰিব লাগে চাৰি নম্বৰ মেইনলি আমাৰ ডায়েটটো চাব লাগে যে আমি কি খোৱা খাদ্য মুখৰ বাইদেউ তাৰমানে আপোনাৰ যে ফিলআপটো কৰিছে ঠিকে আছে ফিলআপটো চাগে যেতিয়া আপোনাৰ দাঁতখিনি যোনখিনি খাই গৈছে সেইখিনি দাঁতৰ শিৰডালৰ ওচৰত পাইছেগৈ চাগে আৰু যোনটো আপোনাৰ ফিলআপ আছে তাৰ পৰা মাৰ্জিনেল লিকেজ হ'ব পাৰে তাৰমানে মাৰ্জিনৰ পৰা যোনটো আপোনাৰ বৰ্ডাৰ তাৰ পৰা লিক হৈ থাকে লিক হ'লে কি হয় তেতিয়া আপোনাৰ যিকোনো মানে আপোনাৰ হেৰি কি বুলি কয় লিকেজ আপোনাৰ গৈ পেলাই আপোনাৰ শিৰডালত লাগে শিৰডালত লাগিলে আপোনাৰ শিৰশিৰণিৰ নিচিনা হয় আৰু সেইটোৱে গোটেইখিনি দাঁতত আপোনাৰ বিষ যেন অনুভৱ হয় কিয় হয় কাৰণ এডাল নাৰ্ভ গোটেইখিনি তলত মেণ্ডিবুলাৰ নাৰ্ভ বুলি কয় সেইডালে গোটেই তলৰ পাৰিখিনিত আপোনাৰ হেৰি দিয়ে ছাপ্লাই দিয়ে আৰু সেইটো কাৰণে আপুনি ধৰি লওক যিহেতু কৈছে তলৰ দাঁত তেতিয়া এটা দাঁত বিষালে আপোনাৰ গোটেইখিনি দাঁত বিষোৱা যেন লাগে আৰু সেইটো আপুনি ওচৰৰ যোন যাক যাৰ দ্বাৰা কৰাইছিল নহ'লে যাৰ লগত আপুনি ডিছকাছ কৰিছিল তেওঁৰ লগত গৈ পেলাই আকৌ কথাখিনি কওক আৰু এখন তেওঁ এক্সৰে এখন লৈ পেলাই চাগে নিশ্চয় তেওঁ মানে এইটো চলিউশ্যনটো দিব সেইটো খালী যদি সৰু হৈ আছে তেতিয়া খালী আপোনাৰ ফিলআপ যোনটো ফিলিং কৰিছিল সেইটো ৰিপ্লেচমেণ্ট কৰিলেই হ'ব আৰু যদি বেছিকৈ দ হৈ গৈছে নহ'বা গৈ পেলাই আপোনাৰ শিৰডালত পাইছে তেতিয়া আপুনি ৰুট কেনেলৰ কাৰণে যাব লাগিব চাগে আপুনি কৈছিল কি খাম কি নাখাম বা কি খাব বা কি নাখাব দাঁত সংৰূপণ কৰাৰ কি ক্ৰাঞ্চি বস্তুবিলাক খাব লাগে যোনবিলাক ফাইবাৰ জাতীয় বস্তু খাব লাগে যোনটো আমাৰ দাঁতখিনি চুবোৱাৰ প্ৰয়োজন হয় ষ্টিকি ফুডবিলাক অলপ এভইড কৰিব লাগে আৰু যেনেকৈ আপুনি এটা কথা চাওকচোন আগতে আমাৰ আপুনি দেখিব আপোনাৰ দেউতা নহবা আগতে আমি কি কৰিছিলোঁ মুখ খোৱাৰ পিছত কোলা কৰাৰ সময়ত আঙুলিটো লৈ পেলাই মাৰিখিনি হেৰি কৰিছে আমি কি কৰোঁ এলাহত নহ'বা লেতেৰা দেখে বুলি আমি সেইটো নকৰোঁ আগতে সেইখিনি কৰোঁতে কি হয় গামবিলাক মাছাজ হয় আৰু যোনবিলাক থাকি যায় সেইখিনি ৰৈ যায় কিন্তু মই নকওঁ যে আপুনি আঙুলিটো ভৰাই চাফা কৰক কিন্তু ভালকৈ আপুনি মুখখন লৈ পেলাই যেতিয়া খোৱা খাদ্য খোৱাৰ পিছত মুখখনত পানী অলপ লৈ পেলাই চুইচ কৰক মানে কোলাটো কৰি ল'ব মুখখন ভালকৈ যে পানীটো চবফালে গৈ পেলাই যাইছে সেইটো কৰিব লাগে আৰু সেইটো কৰিলে মানে 75% বুলি মই কওঁ বস্তুবিলাক ৰিলিফ হৈ যায় আৰু যিসকলে গুটখা খোৱাৰ এটা স্বভাৱ আছে তেওঁলোকেতো সেইটো এভইড কৰিবই লাগে চাওক মই নকওঁ মই যোনবিলাক পেচেণ্ট গুটখা খাই আহে মোৰ লগত মোৰ ওচৰলৈ ট্ৰিটমেণ্ট ল'ব আহে গুটখা তামোল পাণ আৰু চিগাৰেট সেই তেওঁলোকক কওঁ যে যদি আপুনি সেইটো প্ৰক্ৰিয়া চলি থাকে সেই আপোনাৰ কি বুলি কয় হেবিটটো চলি থাকে তেতিয়া মই আৰু ট্ৰিটমেণ্ট তেওঁলোকক দিব নিবিচাৰোঁ নহ'লে কৈ দিওঁ যে আপুনি বেলেগ কোনোবাক ট্ৰিটমেণ্টটো লওক এটা জন্মগতভাৱে পোৱা দাঁত বা প্ৰাকৃতিক দাঁত এটা যেনেদৰে ক্ষয় হয় যিটো দন্ত ক্ষয় ৰোগে দেখা দিব পাৰে দাঁত এটা সংৰূপণ কৰাৰ পিছতো একেখিনি অসুবিধাই আহিব পাৰে অঁ একজেক্টলি সেইটোৱে 95% ৰিপ্লেচমেণ্ট অফ ইয়াৰ নেচাৰেল টুথ বুলি কয় মানে আপুনি ধৰি লওক 90% নেচাৰেল দাঁতৰ নিচিনা এতিয়া আপোনাৰ যোনটো নেচাৰেল দাঁতে যোনখিনি আপোনাৰ হেৰি সমা মানে কি বুলি কয় কেয়াৰ লৈ চলিব লাগে আপুনি লগোৱা দাঁতটোতো সেইটো কেয়াৰ লৈ চলিব লাগিব আৰু আপুনি যদি কিবা হেবিট থাকে সেইটো এৰিব লাগিব নহ'লে আপোনাৰ দাঁত লোৱা লগোৱাৰ আপোনাৰ যোনটো হেৰি সেইটোৱে আপোনাৰ নষ্ট হৈ গ'ল সেয়াই
আৰু আপুনি জনাইছে যে আধুনিক আজিকালি বহুত পদ্ধতি আহিছে, মডাৰ্ণ ট্ৰিটমেণ্ট আহিছে, বিভিন্ন ক্ষেত্ৰত দেখা যায় যে দাঁতৰ টিথ হোৱাইটনিং, ইয়াৰ পূৰ্বে আমি আলোচনা কৰিছিলোঁ, গতিকে সেইটো কেনেদৰে কৰা যায়, কেনেকুৱা ধৰণৰ ইয়াৰ প্ৰক্ৰিয়াটো কি হয়? প্ৰথমতে দাঁতখিনি আমি যিটো স্কেলিং বুলি কয় যে স্কেলিং টো নৰ্মেলি স্কেল কৰা যায়, তাৰপিছত আমি পলিচিংটো কৰোঁ। পলিচিং কৰাৰ পিছত আজিকালি যোনটো আহিছে ব্লিচিং বুলি, যে যেনেকৈ আমি স্কিনটো ব্লিচ কৰোঁ তেনেকৈ ব্লিচিং আহি যায়। ব্লিচিং এটা ইন অফিচ ব্লিচিং হয়, যোনটো নৰ্মেল ইন অফিচ ব্লিচিং হয়, আৰু এটা লেজাৰ ব্লিচিং হয়, সেইটো মোৰ তাত কৰা যায়। সেইটো দি কি হয়, আপোনাৰ যোনটো দাঁত আছে, দাঁতৰ কেইটামান শ্বেড আছে, যেনেকৈ আমাৰ শৰীৰৰ ৰং আছে, তেতিয়া দাঁতৰ শ্বেড আছে, সেই শ্বেডটো দুটা শ্বেড লাইটাৰ হয় এটা এপইণ্টমেণ্টত। আৰু কিমান শ্বেড লাইটাৰ লাগে সেইটো আমি এপইণ্টমেণ্ট, সেইটো হিচাপে আমি এপইণ্টমেণ্টকেইটা দিওঁ। আৰু ধৰি লওক তিনিটা চাৰিটা ছিটিং লাগে, যোনটো আমাৰ শ্বেড দৰকাৰ সেইটো শ্বেড আহিবলৈ। আৰু সেইটো বেছিভাগ কি হয়, যোনবিলাকে বিয়াত আৰু ৱেডিং আছে সেইবিলাকে বেছি আমাৰ সেইটো কস্মেটিক চেঞ্জেছবিলাক কৰিবলৈ সেইটো বেছিকৈ বিচাৰে আৰু। সেয়াই হয়, কিন্তু জেনেৰেলি কি হয়, শ্বেডটো কিন্তু তাৰমানে আপোনাৰ ব্লিচিং কৰাৰ পিছত গোটেইখিনি সময়লৈকে সেইটো হৈ নাথাকে, সেইটো চেঞ্জেছো হৈ যায়, আকৌ আপোনাৰ নেচাৰেল শ্বেডটোলৈকে ঘূৰি আহে। সেইটো মানে পাৰ্মানেণ্ট বুলি নকওঁ ব্লিচিং কৰাটো, সেইটো মানে মাজে সময়ে ইচ্ছা হ'লে কৰিব পাৰে। ধন্যবাদ ডক্টৰ শৰ্মা, এইখিনি সময় দিলে। আমি আজি গুৰুত্বপূৰ্ণ কেইবাটাও বিষয়ৰ ওপৰত আলোচনা কৰিলোঁ, অনাগত সময়তো দাঁতৰ বিভিন্ন সমস্যাৰ ওপৰত আমি আলোচনা কৰিম, এইখিনি সময় দিলে। আৰু সকলোৰে সুস্বাস্থ্য কামনা কৰি আজিৰ স্বাস্থ্যবিধানৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।